গুড মৰ্ণিং আৰু ৱেলকাম টু অনামিকা ব্লগ। অনামিকা ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া বৰ্তমান আমি ওলাই আছোঁ সকলোৱে মানে এটা ঠাইলৈ যাবৰ কাৰণে। আপোনালোকক দেখাওঁ ইমান ধুনীয়া প্লেচ, মানে মোক আমাৰ ফ্ৰেণ্ড এজনে ক'লে মানে তাতে বহুত ভাল লাগে আৰু মই যোৱা যাই পোৱা নাই, আজি ফাৰ্ষ্ট যাই পাম মানে। সেই গতিকে যাই চাই লওঁ কেনেকুৱা কি হয়, আপোনালোকক দেখাবলৈ বহুত মানে। আৰু গাইজ আমি পুৰা ৰেডি হৈ গ'লোঁ এতিয়া, আমাৰ বাকীকেইজনী ওলাই হোৱা নাই, কি ক'ব আৰু মানে ইমানে মেকআপবিলাক লগাব। মইতো বহুত চিম্পুল বাৰু, একদম কাজল লগাইছোঁ, মানে আইলাইনাৰ লগাইছোঁ, অলপ হৈ গ'ল আৰু। কিন্তু বাকীবিলাক মানে ইমান ষ্টাইল কৰি আছে হোৱাই নাই, গম পাইছেনে গাইজ। তো এতিয়া গৈ আছোঁ প্লেচলৈ, ব'লক। আমাৰ ওলাইছে ছোৱালীকেইজনী, বাকী পজ দিছে অধহত। তাৰপিছত এইফালে একদম বাইদেউ আজিৰ স্পেচিয়েল ডেৰ কাৰণে, বাকী সেইফালে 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 এতিয়াহে আহিছে তাই। ক'ত আছিলি তই? মই মোৰ ব্লগটোৰ কাৰণে মানে ময়ো বনাই আছিলোঁ, চ' আহিলোঁ এতিয়া হৈ গ'ল। বাবা মোৰ চেনেলটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, সাধনাজ ব্লগ বুলি আছে, কৰি দিব আৰু দেই। আৰু গাইজ এয়া তাৰপিছত পাঁচফালে প্ৰমোশ্যন দিয়াতে থাকে দেই গাইজ, আপোনালোককো দেখাম, আমিও চাম। তো আপোনালোকে ভিডিঅটো একদম পুৰা চাই থাকিব লাষ্টলৈকে, পুৰা এনজয় হ'ব আৰু ধামাকা হবলৈ গৈ আছে ভিডিঅটো, চাই থাকক, চাই থাকক। হে গাইজ এতিয়া আমি আকৌ এটা ঠাই নমি দিলো, তাৰপিছত আৰু যাক যাৰ কাৰণে আহিছিলোঁ যাক নিবলৈ আহিলোঁ তাই এতিয়াও অহাই নাছিলে। এইফালে এইফালে ইমান দেখাত বেয়া লাগিছে মোৰ, এতিয়া ওলোৱা হৈ গ'ল। তাৰপিছত এইফালে আমি গোটেইবিলাক গোটেইবিলাক চোৱা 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 এইফালে চোৱা বাবু। তো এতিয়া যাওঁ আৰু, ইমান ৰ'দ দিছে মানে ক'বলৈ নোৱাৰি আৰু, বহুত ৰ'দ। হেল্ল' গাইজ, এই দোকানত সোমালোঁ, দোকানত কিয় সোমাইছোঁ গম পাইছেনে? এইবিলাক দেখা পাইছে কেক, সেইটো কেকটো মোক বিৰাট ভাল লাগিলে, তো কেকটো পেকিং কৰি লৈছোঁ আৰু ইহঁতৰ লগতে গৈ আছোঁ। চ' চাই থাকক এতিয়া কেকটোক মানে অলপ ডেকৰেশ্যন কৰিব, চ' নাজানো আৰু কিবা কৰে, এতিয়ালৈকে দিয়াই নাই বাৰু। তাতে যাই কেনে আৰু আমি কি কি খাওঁ আপোনালোকক দেখাম। তো ভিডিঅ'টো আপোনালোকে একদম শেষলৈকে চাই থাকিব দেই। আমি এতিয়া এতিয়া আমি নামি দিলোঁ গাড়ীৰ পৰা, ইফালে একদমবাৰে শান্তি। তাৰপিছত এতিয়া গৈ আছোঁ ওপৰলৈকে, মানে পাহাৰৰ পাহাৰ এৰিয়া যিহেতুকে পাহাৰতহে মানে ভাল লাগিছে আৰু ইমান ধুনীয়া, ইমান ধুনীয়া পৰিৱেশ। গাই চাওক আমি খোজকাঢ়ি যাব লগা হৈছে অৱস্থা, আৰু বহুত পাহাৰ হয়, পাহাৰৰ ওপৰত যাব লাগিব নে কি যাব লাগিব নাজানো আৰু। ৰাস্তা কিন্তু বহুত বেয়া আছে, বেছি দূৰ নহয় বুলি কৈছে কিন্তু নাজানো কিমান দূৰ। এনেকৈ গৈ আছোঁ আৰু বহুদিন পাহাৰলৈ অহাও নাই, ভাগৰো লাগিব পাৰে। অঁ আহি পাইছোঁ চাগে, কিন্তু বহুত ভিতৰত ন গাইজ, ভাগৰ লাগি গৈছেগৈ পুৰা একদম, পাহাৰ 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 পাহাৰ, চব পাহাৰ পাহাৰ পাহাৰ, আৰু পাহাৰৰ মাজত আমি
কি মজা যে ঠান্ডা, মানে ঠান্ডা পরিবেশ পাহাড়ের, একচুয়ালি এনেও ঠান্ডাই হয়। এইবিল চাওক, এইবিল চাওক, আমি আহি পালো যত এইফালে ইমান ধুনীয়া পরিবেশ চাওক, এইফালে উপর দিয়ে এনেকা যাব লাগিব, এইফালে চাওক চাওক ইমান ধুনীয়া, ইমান ধুনীয়া, ইমান ধুনীয়া, ইমান ধুনীয়া। আমি আহি পালো এইফালে যোন সাধনা, সাধনা এইফালে এইফালে সোনু, গান চান বজি আছে, ইয়াতে খানা বানা সব হব, খাওয়া মেলা হয়ে যাব, ইয়াতে মানে পুরো একদম হব আর চাই থাকো। বাতৰুৱা বতাহৰে বাউলিবা, ৰঙচুৱা সপোনৰো হাউলিছা, ভাৱনা অগাৰেৱা সঘনে অভাই চোৱা, ৱাও কি ঠাণ্ডা ঠাণ্ডা পৰিৱেশ, বহুত ভাল লাগিছে ইয়াতে আহি, আৰু আপোনালোককো দেখা বুলি ভাবিছোঁ। এইটো জেগাটো মোৰ খুব ভাল লাগিছে, পুখুৰীটো চাই ভাল লাগিছে, নাও আছে। হেল্ল' গাইজ, মই এতিয়া মাংস বনাই আছোঁ আৰু বহুত একদম বহুত দিনৰ মূৰত, মানে একদম ঘামি পিটি অৱস্থা নাই, মাংসটো হোৱাই নাই বৰ্তমান, বনাই আছোঁ আৰু পূৰা ৰ'দত, আৰু ইমান ভাল লাগিছে, বহুত দিনৰ মূৰত চৌকাত বনাইছোঁ। চৌকাত বনালে মাংস সোৱাদ হয় বুলি কয়, আৰু যিকোনো আৰু বনালে সোৱাদ হয় বুলি কয়, এনেকৈ বনাইছোঁ। আৰু য'ত আহিছোঁ তাতে গোটেইখিনি আছে, এনেকুৱা ঘৰ আছে, আৰু দেখা থাকিম আপোনালোকক চাই থাকিব, বহুত ধুনীয়া ধুনীয়া, মানে বহুত ভাল লাগিছে ইয়াত আহি। আৰু এয়া গাইজ, মই এতিয়া বিলাহীটো দিছোঁ, মাংসটো মেৰিনেট কৰি থৈ দিছোঁ, এইটো পিঠা বোলে কি পিঠা বুলি কয়, তালৰ পিঠা, আৰু এইটো মই টেষ্ট কৰি চাম, ফাৰ্ষ্ট টাইম মই খাই পোৱা নাই বাৰু, ফাৰ্ষ্ট টাইম মই ট্ৰাই কৰি চাম। ভালেই লাগিছে, ডাঙৰ নহয়, আমাৰ ৰান্ধনি চেঞ্জ হৈ গ'ল, বহুত ধোৱা ধোৱাৰ কাৰণে ৰান্ধনি চেঞ্জ হৈ গ'ল, চাব পাৰে। বাতৰুৱা বতাহৰে বাউলিবা, ৰঙচুৱা সপোনৰো হাউলিছা,
কে তোমারে হাহি হাসি কতরম মারে দরকুলে হেল্ল' গাইজ, এই পুখুৰীটো খুব ভাল লাগিছে চাই মই আকৌ আহিলোঁ মানে চাবলৈ। সেয়া নাও আছে, মই যাবলৈ মন গৈ আছে চলাবৰ কাৰণে। বহুত ডাঙৰ হয়, ডেম বুলি যে কয় ন, ত' ডেমেই হয়। খুব ধুনীয়া আৰু পৰিৱেশটো। লিখাজনে লিখিছে হে কপালত কবিতা নমৰে জনমত। হেল্ল' গাইজ, এনেকুৱা ওলাই আহি বহুত ভাল লাগিলে। সকলো লগত এনজয় কৰিলোঁ, ফূৰ্তি কৰিলোঁ, খালোঁ বলোঁ আৰু সকলোকে লগ পালোঁ। এনেকৈ সকলোৱে ওলাই আহিব লাগে, মানে বহুত ভাল লাগে আৰু। ইমান ধুনীয়া পৰিৱেশৰ মাজত আমি বহুত ভাল লাগিছে আৰু, হাঁহি ফূৰ্তি কৰিছোঁ। ছ' এতিয়া ঘৰত যাওঁ বুলি ভাবিছোঁ। ত' আজিলৈ ভিডিঅ' ইমানতে সামৰিছোঁ। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ছ' আজিলৈ বাই বাই।